हेलो फ्रेंड्स आपनालोके जानेने आमी जिखन पृथिवीत बास करि आछो সেই পৃথিৱীখনৰ বয়স কিমান সেই পৃথিৱীখনৰ বয়স হৈছে 4.54 বিলিয়ন ইয়াৰ তাৰ মানে 454 কৰোৰ বছৰ পুৰণি এতিয়া আপোনালোকৰ মনত কোৱেশ্চন উদয় হৈছে সাগে এই কোৱেশ্চনটো এনেকুৱা যে সাইন্টিষ্টসকলে কেনেকৈ পৃথিৱীৰ বয়স নিৰ্ধাৰণ কৰিলে পৃথিৱীৰ বয়স নিৰ্ধাৰণ কৰাৰ কাৰণে সাইন্টিষ্টসকলে ৰেডিঅ'মেট্ৰিক ডেটিং টেকনিকৰ দ্বাৰা পৃথিৱীৰ বয়স নিৰ্ধাৰণ কৰিছিল এইটো এনেকুৱা এটা টেকনিক যিটোৰ দ্বাৰা সাইন্টিষ্টসকলে পুৰণি শিল বা মেটেৰিয়েলৰ এজ ক্যালকুলেট কৰিব পাৰে সাইন্টিষ্টসকলে যিটো পুৰণা শিল পাইছিল সেইটোৰ বয়স আছিল 4.54 বিলিয়ন ইয়াৰ পুৰণি তাৰ মানে 454 কৰোৰ বছৰ পুৰণি আছিল সেই শিলটো এতিয়া ইয়াৰ পৰা অনুমান কৰিব পাৰি যে পৃথিৱীৰ বয়স 4.54 বিলিয়ন ইয়াৰ পুৰণি হয় তাৰ মানে 454 কৰোৰ বছৰ পুৰণি আমাৰ পৃথিৱীখন যিখন পৃথিৱীত আমি বাস কৰি আছো যদি ভিডিওটো ভাল লাগিল লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ